প্ৰজ্ঞানগৰী নলবাৰী আৰু নলবাৰীৰ বৰ্তমান ৰাস মহোৎসৱ চলি আছে। ৰাস মহোৎসৱৰ আজি চতুৰ্থ দিন আৰু চতুৰ্থ দিনত ইতিমধ্যে আমি উপস্থিত আছোঁ যি নলবাৰীৰ যি ৰাস মহোৎসৱস্থলীলৈ সোমোৱা মুখ্য তোৰণত, আৰু যি মুখ্য তোৰণ স্থায়ীভাৱে ইয়াতে সজাই পৰাই তুলিছে আৰু বিশেষকৈ ক'ব লাগিব খুব আটক ধুনীয়াকৈ মুখ্য তোৰণ ইয়াতে সজাই পৰাই তুলিছে। আৰু যিহেতু নলবাৰী ৰাস মহোৎসৱ বৰ্ণাঢ্য ৰাস মহোৎসৱ ১৩ দিনীয়া আৰু আজি চতুৰ্থ দিন, আৰু চতুৰ্থ দিনৰ যি ইয়াতে আনন্দ আৰু যি মুখ্য তোৰণৰ ওচৰত যি তেওঁলোকে চেলফি লোৱাত ব্যস্ত, মই কিছু কেমেৰা দিপেনক মই দেখুৱাব দিছোঁ। এয়া হ'ল নলবাৰীৰ যি গণেশ মন্দিৰৰ চকত যি মুখ স্থায়ীভাৱে যি স্থাপন কৰা যি মুখ্য তোৰণ, আৰু যিহেতু নলবাৰীৰ ঐতিহ্য, নলবাৰীৰ যি সংস্কৃতি, জাপিশিল্পী আৰু জাপিশিল্পৰ সংস্কৃতি যে ইয়াতে তেওঁলোকে স্থাপন কৰিছে বুলি ক'ব লাগিব। যিহেতু মুখ্য তোৰণত যে নলবাৰী জাপি বুলি ক'লে সমগ্ৰ অসমে জানে, আৰু সেয়া জাপিশিল্পীৰ জাপি ইয়াতে যি মুখ্য তোৰণত লগাইছে। আৰু বিশেষকৈ ক'বলৈ যে নামনি অসমৰ মৃন্ময় মূৰ্তি ৰাস বুলি ক'লে নলবাৰী, আৰু বিশেষকৈ এই সেই একেধৰণে মৃন্ময় মূৰ্তি ইয়াতে মূৰ্তি বনাই নলবাৰীৰ যি সংস্কৃতি, নলবাৰীৰ যি আপোনাৰ ঢুলীয়া আৰু যি অজাপালি আৰু যি ঢুলীয়া সংস্কৃতি বা নাগাৰা নামৰ যি সংস্কৃতি ইয়াতে তেওঁলোকে প্ৰতিফলিত কৰিছে। মই কেমেৰা দিপেনক মই কিছু ওচৰত যোৱাৰ চেষ্টা কৰিম। এইদৰে লোক ভক্ত লোকসকল আহিছে আৰু দৰ্শনাৰ্থীবিলাক আহিছে আৰু চেলফি লোৱাত ব্যস্ত দেখিবলৈ পাইছে। এয়া গধূলি 5 বজাৰ দৃশ্য মই দেখুৱাইছোঁ কিদৰে ইয়াতে যি আজি চতুৰ্থ নিশা যি নলবাৰীৰ যি ৰাস মহোৎসৱৰ এয়া কিছু দৃশ্য, যি প্ৰথম যি মুখ্য তোৰণ, তোৰণৰ স্থায়ী তোৰণ, এই তোৰণৰ দৃশ্য মই দেখুৱাইছোঁ। এই আয়তীসকলে এইদৰে নাম প্ৰসংগ কৰা বা ঢুলীয়া সংস্কৃতি, যি ঢুলীয়া সংস্কৃতি কিদৰে নলবাৰী ঢুলীয়া কিদৰে কৰে, এয়া গোটেই সংস্কৃতি ইয়াতে উপস্থাপন কৰিছে আৰু যি মুখ্য তোৰণ স্থায়ীভাৱে তেওঁলোকে ইয়াতে উপস্থাপন কৰিছে। আৰু নলবাৰীত সোমাবলৈ হ'লে আপুনি নলবাৰীৰ যি পৰিচয় আৰু সেই সুকীয়া পৰিচয় ইয়াতে দাঙি ধৰিব বুলি এক প্ৰকাৰ ক'ব পাৰি। আৰু মই কিছু আগলৈ যোৱাৰ চেষ্টা কৰিম, যিহেতু ইয়াতে নলবাৰীৰ 13 দিনীয়া যি বৰ্ণাঢ্য কাৰ্যসূচীৰে যি মৃন্ময় মূৰ্তিৰ ৰাস ইতিমধ্যে ইয়াতে আয়োজন কৰিছে তেওঁলোকে, ক'ব লাগিব এক প্ৰকাৰ মৃন্ময় মূৰ্তিৰ ৰাস আৰু এইবাৰ জীৱন্ত ৰাস, আকৌ জীৱন্ত ৰাস, 3খনকৈ জীৱন্ত ৰাস মঞ্চস্থ কৰিব, এখন গুজৰাটৰ, এখন মণিপুৰৰ, এখন আমাৰ মাজুলীৰ। আৰু যিহেতু জীৱন্ত ৰাসৰ শুভ উদ্বোধনী কৰিব বলিউডৰ যি তাৰকা মহাময়ী অভিনেত্ৰী যি হেমা মালিনী আহিব 14 নৱেম্বৰত, তেওঁ শুভ উদ্বোধন কৰিব। আৰু বিশেষকৈ ক'ব লাগিব 15 নৱেম্বৰত যি বলিউডৰ যি তাৰকা কৌতুক অভিনেতা আসৰাণীও উপস্থিত থাকিব বুলি ইতিমধ্যে আমি প্ৰতিটো বাতৰিতে আমি ইতিমধ্যে যি আমি কৈ আছোঁ দৰ্শকক। আৰু বিশেষকৈ ক'বলৈ নলবাৰীৰ ভিতৰচোৱাত যোৱা যি ৰাজপথৰ দৃশ্য, এই দৃশ্য মই কিছু মোৰ কেমেৰা সজি দীপেনক দেখুৱাব দিছোঁ কিদৰে ইয়াতে যি নলবাৰীত সোমোৱা এইদৰে ৰাজপথতে এইদৰে যিহেতু মৃন্ময় মূৰ্তিসমূহ যি জিৰাফ এইদৰে যি যি মানে বৃন্দাবনত যি যি উপলব্ধ সেইবিলাক এইদৰে তেওঁলোকে সজাই পৰা উপস্থাপন কৰিছে। আৰু বিশেষকৈ ক'ব লাগিব এক নান্দনিক পৰিৱেশ বুলি ক'ব লাগিব, নলবাৰীত সোমোৱা এক নান্দনিক পৰিৱেশ বুলি ক'ব লাগিব, যিহেতু মৃন্ময় মূৰ্তিৰ ৰাস প্ৰধান নলবাৰী বুলি আমি কৈ আছোঁ। আৰু এইদৰে প্ৰতিটো কৃষ্ণৰ যি ৰাসলীলাৰ যি মৃন্ময় মূৰ্তিৰ স্থলসমূহ থাকিব, স্থলসমূহত যি ইতিমধ্যে স্থলসমূহত যি মৃন্ময় মূৰ্তিসমূহ লগোৱা হৈছে ঠিক সেইদৰে কিন্তু নলবাৰীৰ ৰাজপথ প্ৰতিটো ৰাজপথতে এইদৰে তেওঁলোকে মৃন্ময় মূৰ্তিসমূহ লগাইছে, ৰঙীন আলোকসজ্জাৰে যে বৈদ্যুতিক আলোকসজ্জাৰে সজ্জিত কৰিছে, এক প্ৰকাৰ উজ্বলাই তোলা বুলি ক'ব লাগিব। আনন্দ